নেটৰ এক্সাম দিবলৈ আহিছোঁ। আমি এইটো ছেকেণ্ড টাইম দি আছোঁ। ফাৰ্ষ্ট টাইম যিটো এক্সাম দিছিলোঁ আমি, যিটো অফলাইন এক্সাম হৈছিলে, চি বি টি হোৱা নাছিলে, কম্পিউটাৰ বেছড টেষ্ট হোৱা নাছিলে, অফলাইন এক্সাম হৈছিলে। সেইটো এক্সাম যেতিয়া আমি দিব গৈছিলোঁ, সকলোৱে জানে আমাৰ ৰিং, আমাৰ খাৰু, আমাৰ ইয়াৰিংছ, আনকি জোতা পৰ্যন্ত খুলি আমাক এক্সাম, ক্লিপ ক্লিপ পৰ্যন্ত খুলি আমাক এক্সাম দিয়াইছিলে। তাৰপিছতো এন টি এ গাফিলতিৰ কাৰণে আমি নেক্সট টাইম এক্সাম দি আছোঁ আজি ইয়াত। এইটো আমি ছিক্স মান্থছ, তেওঁলোকক যদি আমি ষ্টুডেণ্টে কনচিডাৰ কৰিব পাৰে, ছিক্স মান্থছ পিছত যদি ৰি এক্সাম দিবলৈ আমি আহিব পাৰোঁ, আমাৰ টু মিনিটছ আজি লেট হৈছিলে, টু মিনিটছ লেটটো তেওঁলোকে কনচিডাৰ নকৰিলে আমাক। তেওঁলোকে ইয়াত যেতিয়া এই গেটখন তেওঁলোকে মাৰিব, ইমানটো ক্ল'জ হ'ব আছে, 2:30 দাদা আহি পাইছে, দাদা সোমাবলৈ আছে, তেওঁক ধাক্কা দি গেটত তলা মাৰি দিছে। মই আহি পাইছোঁ ইয়াত 2:32ৰ পৰা আমি ৰিকুৱেষ্ট কৰিছোঁ 15 মিনিটছ তেওঁলোকক যে প্লিজ কনচিডাৰ কৰক, আজি এছেম্বলি লাষ্ট ডে আছে, লাষ্ট ডে হয় এছেম্বলি, বহুত জাম আছে, ট্ৰেফিক জাম আছে বহুত গুৱাহাটীত, আপোনালোকে জানে। আৰু ৰুক্মিণী গাঁৱত ব্ৰিজ বনাই আছে, কিমান জাম লাগি আছে তাত, খানাবাৰাৰ পৰা আহিছোঁ, 2 মিনিটছ এটা লেট হৈছে, প্লিজ কনচিডাৰ কৰক আমাক। 15 মিনিটছ আমি ৰিকুৱেষ্ট কৰিলোঁ, তেওঁলোকে ইগনোৰ কৰি সেই তাত বহি গৈছে, এই চেয়াৰত বহি গৈছে, তেওঁলোকে তাত আমাক ইগনোৰ কৰিছে, আমাক দেখাই নাই, কোনো দেখা নাই আমাক। তাৰপিছত আমি বাধ্য কৰিছোঁ আমি ইয়াত গেট পাৰ হৈ সোমাই যাবলৈ ইনচাৰ্জৰ লগত কথা পাতিবলৈ। প্লিজ আমি কৈ আছোঁ ইনচাৰ্জক মাতক, আমি কথা পাতোঁ, নাই, আমি গেট পাৰ হৈ যাবলৈ বাধ্য হৈছোঁ। তাত গেট পাৰ হৈ যোৱাৰ লগে লগে এওঁৰ ওপৰত দাঙি লৈছে, গান লৈ লৈছে পুলিচে, জেলত নিব, আৰু এখন পুলিচ, দুখন গাড়ী মাতিছে পুলিচৰ আমাক জেলত নিবলৈ, আমি ক্ৰিমিনেল, আমাক জেলত নিবলৈ। আমি তেতিয়াও তেতিয়াও 15 মিনিটছ বাকী আছে এক্সাম দিবলৈ, 15 মিনিটছ, 3 বজাৰ পৰা এক্সাম, 2 মিনিটছ লেট আহিছোঁ, ঠিক আছে, 2 মিনিটছ কনচিডাৰ নকৰিলে ঠিক আছে, আমি সোমাই আহিছোঁ, আমি ৰিকুৱেষ্ট কৰিছোঁ তেওঁলোকক বহুতবাৰ 15 মিনিটছ, তেতিয়াও 15 মিনিটছ আছিলে, 3 বজালৈ বাকী, তেওঁলোকক নাই, আৰু এতিয়ালৈকে 1 ঘণ্টা গৈছে, এতিয়ালৈকে ইনচাৰ্জজন অহা নাই। মই তেওঁক চাব বিচাৰিছোঁ, প্লিজ, মই তেওঁক ৰিকুৱেষ্ট কৰিবৰ কাৰণে তেওঁক মাতি আছিলোঁ ইনচাৰ্জজনক, তেওঁ 1 ঘণ্টা হৈ গ'ল, এতিয়ালৈকে অহা নাই। এক্সামটো ইকম টাৱাৰ আজাৰাত, এতিয়া আমাৰ চেণ্টাৰ নেটৰ নেশ্যনেল এলিজিবিলিটি টেষ্ট, যিটো UGC নেট, এওঁলোকৰ ছাবজেক্টছ ল' আছিলে, আৰু তাৰ কাৰণে আমি এতিয়া ইনচাৰ্জজনক মাতিছোঁ, ছুপাৰভাইজাৰক মাতিছোঁ, কোনো নাহে, আৰু খালি পুলিচৰ, আসাম পুলিচৰ 2-3খন গাড়ী মাতিছে, মাতি পেলাই আমাক উঠাই নিব, আমাক বহাই দেখুৱাইছে, আমি ইয়াত বহিব বিচাৰিছোঁ, মোক ইয়াত ধৰি ডাক্কা মাৰি বাহিৰত উলিয়াই দিছে, মোৰ তাত ভিডিঅ' আছে, আৰু তেওঁলোকে দেখিছে, চবেই দেখিছে, মহিলা পুলিচে তেওঁক বেলেগ পুলিচে, মোক মহিলা পুলিচে উলিয়াই দিছে, কিন্তু ইয়াত ধৰি ধাক্কা মাৰি উলিয়াই দিছে, কিয় ভিডিঅ' কৰিছে, মোবাইল, এডমিট কাৰ্ড চব টানি ল'ব বিচাৰিছে, তেওঁৰ পৰা এডমিট কাৰ্ড টানি লৈছে। কাৰণে মেইল কৰিছিলোঁ এন টি অ'ক, বাট মই একো ৰেছপঞ্চ পোৱা নাই, মই বম্বেৰ পৰা পইচা খৰচা কৰি পিনে আহিছোঁ, বাট এক্সাম আকৌ জাষ্ট 3 মিনিটছ আমি কৈ আছোঁ, ৰিকুৱেষ্ট কৰি আছোঁ আমি ছাৰক কি প্লিজ খুলি দিয়ক, বাট আমাক একো ৰেছপঞ্চ দিয়া নাই, ইগনোৰ কৰি পিনে আমাক গুচি গৈ আছোঁ। আমি কৈছোঁ জুনিয়ৰ ছুপাৰভাইজাৰ, ছিনিয়ৰ ছুপাৰভাইজাৰ, কাৰোবাৰ যদি আছে মাতি লৈ আনক বুলি, কোনো অহা নাই, ন' ৰেছপঞ্চ, ইমান ইৰেছপঞ্চিবল। মানে প্ৰথমতে মানে যেতিয়া তেওঁলোকে গেটখন খুলি নিদিলে, সেইকাৰণে মই বাধ্য হৈ পেলাই ওপৰ দি আহিলোঁ। তেওঁলোকে যেতিয়া ওপৰত আহি তেওঁলোকৰ সেই কেইজন পুলিচ গাৰ্ড আছিলে, মই ক'লোঁ যে আপোনালোকে 2:30 হৈছে, এতিয়া সময় আছে, আধা ঘণ্টা, আপোনালোকে নিজৰ ভাইটি ভণ্টিৰ দৰে আমাক সোমাব দিয়ক। তেওঁলোকে সোমাব নিদিলে, মোক কি কৰিলে, গোটেই পুলিচখিনি খেদি আহিলে, আহি মোক হাত ভৰি দাঙি ফালে দলিয়াই দিলে। তাৰপৰা মই ক'লোঁ, মইতো এজন ক্ৰিমিনেল নহয়, মই এজন ছাত্ৰ হয়, মই গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়ি আছোঁ। তেওঁলোকে মোক ক'লে যে কি কৰিবা কৰি লোৱা, তেনেকৈ ধমকি চমকি দিলে। তাৰপিছত হায়ে কৈছে যে আপোনালোকে এটা কাম কৰক, যদি ইমানেখিনি প্ৰব্লেম আছে, আপোনালোকে হায়াৰ অথৰিটিৰ লগত কথা পাতক। এতিয়া মই এজন ছাত্ৰ হয়, মই হায়াৰ অথৰিটিৰ লগত কথা পাতিব যাম নে এক্সাম দিবলৈ বহিবলৈ হেৰি কৰি থাকিম? এক্সামটো দিয়া নহ'ল। আমি 5-6জনীয়ে হৈছে, আৰু আছিলে, আৰু গাঁৱৰ পৰা আহিছিলে কাৰণে তেওঁলোকে গুচি গ'ল, কান্দি গুচি গ'ল আৰু তেওঁলোকে। এতিয়া এক্সামটো দিব নোৱাৰাৰ কাৰণে আমাৰ গোটেই বছৰটো ৱেষ্ট হ'ব, আৰু আমাৰ ফিউচাৰটো এতিয়া কি হ'ব চাওক, এটা মানুহৰ এটা এক্সামৰ কাৰণে এটা 6 মাহৰ এটা প্ৰিপেৰেশ্যন থাকে, আমাৰ সেই প্ৰিপেৰেশ্যনটো অথলৈ গ'ল। আৰু 2 নম্বৰটো কথা, এতিয়া আমাৰ নিজে আমি এতিয়া ডিমটিভেট হৈ গ'লোঁ যে আমি এক্সামটো দিব নোপোৱাৰ কাৰণে এতিয়া আমাৰ ফিউচাৰটো আমি অন্ধকাৰ দেখি আছোঁ। মই ইয়াত ইছলিয়ে আহি হওঁ, গুৱাহাটী কা এক্সাম মানে ইছলিয়ে দিয়া থা, ক্যুকি আই ৱাজ ইন গোৱালিয়ৰ ৱেন জুন মে এক্সাম হোনা থা, জুন মে এক্সাম হোনা থা, আই ৱাজ ইন গোৱালিয়ৰ, ইছলিয়ে মানে গোৱালিয়ৰ কা চেণ্টাৰ ভৰা। এন টি নে নেক্সট ডে এক্সাম কেনচেল কৰ দিয়া, উচকে বাদ উন্হোনে ৰি এক্সামিনেশ্যন কে লিয়ে উন্হোনে ৰিজন বতায়া কি এক্সাম ৱো হো গয়া থা, লীক হো গয়া থা, বাদ মে পতা চলা কি এক্সাম লীক নহীঁ হুৱা হে, উচকে বাদ ভি উন্হোনে ৰি এক্সামিনেশ্যন কেনচেল নহীঁ কিয়া।
उसके बाद भी उन्होंने सेंटर भरने के लिए उन्हें दोबारा से हमको चॉइस नहीं दिया. आई हैव टू ट्रैवल स्ट्रेट फ्रॉम ग्वालियर टू गुवाहाटी 1700 किलोमीटर्स जस्ट फॉर वन एग्जाम. और मेरे गेट, मेरे सामने गेट बंद करके मुझे बाहर निकाला गया. मैं आई वॉज हेयर 2:30 पे मैं यहाँ पे पहुँच गई थी. मेरे को यहाँ पे गेट बंद कर दिया. आई वॉन्ट टू एड वन मोर थिंग कि मैं कितनी देर से मैं लोगों को बोल रही थी कि मुझे प्लीज़ बात करने दीजिए, सुपरवाइजर से बात करने दीजिए. यहाँ पे कोई अथॉरिटी नहीं है उस सुपरवाइजर से हमको मिलवाने के लिए. अगर हम लोग एग्जाम देने के लिए ठीक है, हम लोग नहीं, एटलीस्ट सुपरवाइजर से बात करने के लिए तो हमारे पास में राइट है कि नहीं? वी हैव राइट टू टॉक टू द सुपरवाइजर एटलीस्ट. तो हम लोगों से सुपरवाइजर से बात तक नहीं करने दिया. सुपरवाइजर अभी तक नहीं आए हैं यहाँ पे. हम लोग इतनी देर से यहाँ पे बात करने की कोशिश कर रहे हैं. सो दिस इज़ ऑल. इसमें मैं एक और चीज़ आपको बता दूं, ये हम दोनों एक ही साथ आए. वी आर द स्टूडेंट ऑफ द नेशनल लॉ यूनिवर्सिटी एंड जुडिशियल एकेडमी. वहाँ पे हॉस्टल में रहने के बाद हमने सब गुवाहाटी भरा, और वहाँ पे काफ़ी ऐसे बच्चे थे जो कोई बिहार से है, कोई आपका क्या कहते हैं मध्य प्रदेश से है. मैं खुद तेजपुर का रहने वाला हूँ. तेजपुर से इसलिए जस्ट आना पड़ा एक दिन पहले कि मैं एग्ज़ाम में टाइम दे पाऊँ. उसकी वजह से मुझे होटल बुक करना पड़ा, होटल्स मिला नहीं. कल फिर दोबारा दो दो तीन तीन होटल हमने घूमा, फिर जाके होटल्स मिला, फिर रहा. और आज जब हम आए एग्जैक्ट 2:30 बजे, तब आपका गेट इतना खुला हुआ था पूरा. जैसे गाड़ी आगे किया, इनकी सिक्योरिटी ने हमें ऐसे बोला और हमें हमारे गाड़ी को पीछे पुश किया और बोले कि एंट्री नहीं. जब हम पहुंच गए हैं गेट खुला हुआ है, तो वाई शुड वी आर नॉट अलाउड. वहाँ पे यहाँ तक लाइन लगा था तब तक जब तक आपका वहाँ पे वेरिफिकेशन चल रहा था. अगर वेरिफिकेशन चल रहा था तो मतलब हमारा भी हो सकता था. और हम आधा घंटा इज़ वेरी मच इनफ कि हमें अंदर दिया जाए. वो आधा घंटा भी हमें ये टाइम नहीं दिया गया. हम उस समय सारे रोते रह गए, सब रिक्वेस्ट करते रह गए कि एक बार हमें इंचार्ज से बात करवा दो जो एनटीए की तरफ से आया हुआ है. एटलीस्ट वो ये पता चलेगा कि अभी भी वेरिफिकेशन चल रहा है और हम अगर टाइम पे आए हैं तो हमें अलाउड किया जाए. कुछ बच्चे 2 मिनट के लिए कोई लेट हो गया, कोई 5 मिनट के लिए लेट हो गया, उसके बाद भी ये नहीं किया गया. আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত. নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড. গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ.